দাহ কৈছে এটা পকী ঘৰ ঘূৰা হৰে পকী ঘৰ খহি পৰাৰ দৃশ্য বন্দী হল কেমেৰা চকুৰ পচৰতে নৈৰ কোবালখুঁটে ঢাহি মুহি দিলে এই পকী ঘৰটো পূজাৰ দেৱস্থানত যমুনা নৈ চলাইছে সংহাৰী ৰূপ এখন দলঙৰ কাষতে থকা হুছেইন আহমেদ চৌধুৰী নামৰ লোকজনৰ ঘৰটো ফুটুৱাই নিলে কোবাল খুঁটে লগতে ভাঙি লৈ যায় অসম মালাৰ নৱনিৰ্মিত এই পথটো যিকোনো মুহূৰ্ততে কোবাল খুঁটে ভাঙি লৈ যাব পাৰে হুজাই কাৰ্বি আংলং জিলা সংযোগী যমুনা নৈৰ ওপৰত থকা এই দলংখন এই দৃশ্য চাবলৈ সেই স্থানত ভিৰ কৰে অগণন লোকে গোট খোৱা লোকক আঁতৰাই নিবলৈ সেই স্থানত উপস্থিত হয়হি দেৱস্থান আৰু হাওৰাঘাট আৰক্ষীৰ দল আৰক্ষীয়ে মানুহখিনি আঁতৰাব খোজোতেই সৃষ্টি হয় হুলস্থুলীয়া পৰিৱেশৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ যোৱা আৰক্ষী আৰু ৰাইজৰ মাজত সৃষ্টি হয় তীব্ৰ সংঘাত যমুনা নদীৰ দলংগৰ লগতে এটা মাটাউৰি বান্ধ নিৰ্মাণ কৰিছিল আৰু সেই বান্ধটোত যমুনা নদীত তেওঁলোকে মাত্ৰ ছটা ৰিং দিছিল একমাত্ৰ মেইন ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু কৰ্তৃপক্ষৰ হেমাহিৰ কাৰণে তেওঁলোকৰ ভুল নীতিৰ কাৰণে আজি আমাৰ এই বিপৰ্যয় দেখা দিয়ে বুলি কোৱা গৈছে ধাৰণ কৰিছে ৰাংঢালি কপিলিয়ে খান্দাং আৰু উমৰাংচু জলবিদ্যুৎ প্ৰকল্পই এৰিছে হুৰা হুৰে পানী কপিলিৰ তাণ্ডৱত গাঁও এৰি পলাইছে বহু পৰিয়াল খান্দাং আৰু উমৰাংচু জলবিদ্যুৎ প্ৰকল্পই বুধবাৰে সন্ধিয়া 1790 কিউবিক পানী এৰি দিয়াৰ পিছতে কালৰূপ ধৰা কপিলিয়ে কামপুৰৰ পতিয়া পাম্প চাংচকী আৰু বকুলগুৰিত ছিঙি নিলে মথাউৰি ভগ্ন মথাউৰিৰে হুৰা হুৰে পানী সোমাই প্লাৱিত কৰিছে বহু গাঁও পতিয়া পামত বৰ্তমান পুনৰ যে কপিলিৰ বানে আতংকৰ সৃষ্টি কৰিছে কপিলিয়ে কপিলিৰ যি বাঢ়নী পানীয়ে মথাউৰি ছিঙি নিছে কিন্তু পতিয়া পামবাসীৰ এই যি দুখ প্ৰতি বছৰে যি বানত যি ডুব যায় পতিয়াবাসী যি বাৰিষা আহিলে যি আলাই আথানি হয় সেয়া নতুন নহয় কিন্তু প্ৰতি বছৰে পতিয়াবামে কি প্ৰতিশ্ৰুতি দিয়া হয় যে পতিয়াবামৰ বানৰ পৰিস্থিতি যি সমাধান কৰা হ'ব কিন্তু এবাৰো কৰা নহ'ল খৰস্ৰোতা কপিলিয়ে খহাই নিছে কামপুৰ যমুনামুখ সংযোগী পথৰ এচুৱা লগতে বানত ডুব গৈছে পথটোৰ অধিকাংশ অঞ্চল প্ৰত্যেক বছৰে বোলে মাথাই বান্ধিম এতিয়া মাথাই নেবান্ধে এতিয়া চোৱা এতিয়া গধূলালে মই ডুব গৈ থাকিম থাকো মই অকলে অকলে এই মাথাইটো যদি ভালকে বান্ধাহেঁতেন আজি অৱস্থা নহয় আনহাতে বৃহস্পতিবাৰে পুৱা ডিমা হাছাৰ খান্দাং জলবিদ্যুৎ প্ৰকল্পই পুনৰ 3805 কিউবিক পানী এৰি দিছে যাৰ ফলত হুজাই কামপুৰৰ লগতে মধ্য অসমত কপিলিৰ বানে আৰু ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ আশংকা আছে মাথাইটো আছে কিন্তু মাথাইটো এতিয়া মই যিটো দেখিছো কিছুমান নেতাৰ কাৰণে এইটো ক্ষতি গাই হৈ পৰিছে পইচাবিলাক আহে পইচাবিলাক সঠিক কামত ব্যৱহাৰ নকৰে ধাৰণা হয় মানে সৰু পৰা বৰলৈকে এই বস্তুটোত মানে ইনভল্ভ আছে আৰু কামবিলাক সুচাৰুৰূপে নোহোৱাৰ কাৰণে প্ৰতি বছৰে মানে পানীয়ে আহি আহি মানুহখিনিক জোলা কৰি আছে নগাঁৱৰ বানপীড়িত অঞ্চলত বন্ধ ঘোষণা কৰা হৈছে শিক্ষানুষ্ঠান 39খন বিদ্যালয় বন্ধ ঘোষণা কৰিছে নগাঁও জিলা প্ৰশাসনে পমিলা বকুলগুৰি লংজাপ পদুমণি আদি অঞ্চল সাময়িকভাৱে বন্ধ ঘোষণা কৰিছে প্ৰশাসনে কপিলিনৰ সংহাৰী ৰূপে কামপুৰ বৈঠালাংচু সংযোগী পথলৈ কঢ়িয়াইছে ভাবুকি কামপুৰৰ বকুলগুৰিটো বানে ছিঙিলে কৃষি বান্ধ শংকিত হৈ পৰিছে কামপুৰবাসী এতিয়া ইমান ভয়াবহ অৱস্থা হৈ গৈছে এটা বছৰ গ'ল আপোনালোকে একোটো ডিচিশ্যন নললে আমাক মৰিবৰ কাৰণে এৰি দিছে তাতকেতো ভাল গোটেই মানুহখিনি একেলগে নদীত জাপ দি দিয়াটোৱে সবতকৈ বেটাৰ ইফালে ডিব্ৰুগড়তো লুইতে লৈছে কালৰূপ খহনীয়াই ভাবুকি আনিছে ডিব্ৰুগড় চহৰলৈ চহৰখনৰ পল্টন বজাৰৰ সমীপৰ চানমাৰী ঘাটত ভয়াবহ ৰূপ লৈছে বৰলুইটৰ খহনীয়াই ইতিমধ্যে বৰলুইটৰ খহনীয়াৰ আতংকত
বাসগৃহ এৰি নিৰাপদ দূৰত্বত অৱস্থান নৈপৰীয়াৰ। এই খহনীয়াই বিপদ মাতিছে ডিব্ৰুগড় নগৰ সুৰক্ষা বান্ধলৈ। সুৰক্ষা বান্ধটো ভাঙিলেই ভাবুকি আহিব ঐতিহ্যমণ্ডিত ডিব্ৰুগড় চহৰলৈ। এই ঘৰ ভাঙিলো, ঘৰ ভাঙিছোঁ, এতিয়া মানুহ উপায় নাই, আৰু ক'ত থাকিব দিব, চব পঠাই দিছোঁ লাহে লাহে। ইফালে জলসম্পদ বিভাগক অৱগত কৰাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ ৰাইজৰ। সোমবাৰৰ পৰা হৈছিলে, আমি দেওবাৰে কমপ্লেইন দিলোঁ, কমপ্লেইনৰ পৰা আৰু আহিলে মানুহ, এতিয়ালৈকে একো হেৰি হোৱা নাইকিয়ে, এতিয়ালৈকে আপোনালোকে কাম কৰা নাইকিয়ে আমালৈ। টবকাৰ পৰা আব্দুল হাকিম, নগাঁৱৰ পৰা নীলোৎপল বৰা, বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।